ইয়াতেই আৰম্ভ হয় বিশ্বজয়ৰ সপোন। কোনোবাজনৰ যদি ভগৱান শচীন তেণ্ডুলকাৰ, আন কাৰোবাৰ বিৰাট কোহলি হোৱাৰ সপোন। ক্ৰিকেটৰ জগতত এওঁলোকেও নিজৰ বিজয় নিচান উৰুৱাবলৈ পঢ়ি ৰাখিছে হেঁপাহ। ৰাঁচীৰ দৰে সৰু ঠাইৰ পৰা এদিন ওলাই আহিছিল মহেন্দ্ৰ সিং ধোনীৰ দৰে খেলুৱৈ। বিশ্বকাপ জয় কৰি হৈ পৰিছিল সকলোৰে নয়নৰ মণি, জয় কৰিছিল ভাৰতবাসীৰ মন। ঘৰৰ সন্মুখৰ ৰাস্তাটো বা পাছফালৰ পথাৰখনতেই হাতত বেট বল লৈ ধুনীয়া দেখিছিল সপোন। ঠিক একেদৰেই এই ক্ৰিকেটৰ প্ৰতি হেঁপাহ থকা এই কণ কণ শিশুসকলেও হাতত তুলি লৈছে বেট বল। বহুতৰে সপোন পূৰণ হ'ব এদিন, হয়তো বহুতৰে থমকি ৰ'ব নেশ্যনেল ইণ্টাৰনেশ্যনেল খেলাৰ সপোন। কিন্তু এই সময়ত প্ৰয়োজন এখেতসকলক উৎসাহ যোগোৱাৰ। সেয়েহে যোৰহাটৰ গড়মূৰৰ কেইজনমান যুৱকৰ এয়া প্ৰশংসনীয় পদক্ষেপ। স্থানীয় যুৱকসকলৰ বাবে অনুষ্ঠিত কৰিলে বক্স ক্ৰিকেট টুৰ্ণামেণ্ট। সময়ৰ অভাৱ তথা কিতাপৰ গধুৰ বোজাৰ মাজত ৰৈ যোৱা সপোনক মঞ্চ দিয়াৰ এয়া প্ৰয়াস। যোৰহাটৰ গড়মূৰৰ আশে পাশে থকা অঞ্চলৰ প্ৰতিভাৱান কিশোৰ যুৱকসকলৰ মাজত অনুষ্ঠিত কৰা এই বক্স ক্ৰিকেট টুৰ্ণামেণ্টৰ সহায়েৰে এই খেলৰ প্ৰতি মনোযোগ বৃদ্ধি কৰাৰ লগতে প্ৰতিভাসম্পন্ন খেলুৱৈসকলে যাতে আগলৈ খেলি যাব পাৰে তাৰেই আখৰাস্বৰূপ এই মঞ্চ প্ৰদান কৰা হৈছে। এই প্ৰতিযোগিতামূলক খেলখনত বিজয়ীসকলৰ বাবে ৰখা হৈছে আকৰ্ষণীয় উপহাৰ। এই ঠাইডোখৰ নাম হ'ল আমি সৰু সৰু ল'ৰা ছোৱালীকেইটাক সদায় খেলিবলৈ দেখোঁ। দেখাত মানে আমি বিচাৰিছোঁ যে আমাৰ মোৰ লগত দুই তিনিজন মানুহ যদি এটা খেল খেলোঁ বক্স খেলোঁ, মানে এইটো খেল আমাৰ যোৰহাটত, মানে যোৰহাটত বুলি নহয় আমাৰ ইটাকুলিত নহয়, তাৰ কাৰণে আমি সৰু সৰু ল'ৰা ছোৱালীক আগবঢ়াবলৈ এইটো খেল এটা পাতিছোঁ। খেলটোৰ জৰিয়তে যাতে সৰু সৰু ল'ৰা ছোৱালীকেইটা খেলি খেলত আগ্ৰহী হয়, ভালকৈ খেলে, আকৌ ইয়াৰ পৰা খেলি গৈ যাতে অন্য অন্য মানুহো খেলায় এই খেলটো, যাতে সিহঁতি তাতো খেলিব পাৰে, তাৰপৰা যাতে তেওঁলোকৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিয়ে আমি এই খেলটো পাতিছোঁ। ইয়াত